বড়ো ছাত্ৰ সন্থা আপচু আৰু জাতীয় সংগঠনসমূহে নেতৃত্ব লোৱা যিটো তেওঁলোকে আহ্বান জনাইছিল আমাক বি পি এফ আৰু ইউ পি পি এল দলক, আমি বিশেষকৈ বি পি এফ দলে বাৰে বাৰে আমাৰ সভাপতি ডাঙৰীয়া হাগ্ৰামা মহিলাৰীয়ে তেওঁলোকৰ সঁহাৰি জনাইছে তেওঁলোকৰ আলোচনা বিলোচনাত। আৰু আমিও যিহেতু জাতীয় সংগঠনবিলাকে এইটো আহ্বান কৰিছে, নিশ্চয় বি টি চিৰ মংগলৰ কথা তেওঁলোকেও ভাবিছে, ৰাজনৈতিকভাৱে যাতে বঞ্চিত হ'ব নালাগে বি টি চি এৰিয়াটো। আৰু আমাৰ নেতৃত্ব বা আমি সভাপতিকে ধৰি, ঠিক বি পি ইউ পি পি এল দলৰো সভাপতিকে ধৰি, তেওঁলোকৰ বাকী দলীয় নেতা কৰ্মী যিসকল আছে তেওঁলোকৰো এটা আন্তৰিকতা দেখিবলৈ পোৱা গৈছে এই ক্ষেত্ৰত। আমি আমাৰ যেনেকৈ আন্তৰিকতাৰে আমি এই বিষয়টো পজিটিভ হ'লে ভাল হ'ব বুলি আমি ভাবোঁ। আৰু লগত এটা কথা হৈছে, সদৌ বড়ো ছাত্ৰ সন্থাই বিভিন্ন পক্ষক, অৰাজনৈতিক জাতীয় সংগঠনসমূহৰ মুৰব্বীসকলকতো লগ কৰিছেই, আৰু আপুনি যিটো বিচাৰিছে যে ইতিমধ্যে মই জনাত বি পি এফ আৰু ইউ পি পি এলৰ দুয়োগৰাকীয়ে মুৰব্বীকে তেওঁলোকে লগ কৰিছে ইতিমধ্যে। আৰু মুৰব্বীসকলক লগ কৰাৰ কাৰণ নিশ্চয় অনুমান কৰিব পাৰে ৰাইজে, মুৰব্বীসকলে আল্টিমেটলি গোটেই দলটোৰ যিখিনি কথা সেই কথাখিনি তেওঁলোকে লৈছে, লৈ তাৰ মাজত যিটো উত্তৰ উলিয়াব পাৰি তেওঁলোকে চিন্তা কৰিব। আৰু সেই পৰ্যায়টো আপুনি যিটো কথা ক'ব বিচাৰিছে সেইটো পৰ্যায় মই জনাত সমাপ্ত হৈছে ইতিমধ্যে। আপচুৰ সভাপতি ডাঙৰীয়া আৰু সহযোগীসকলে দুয়োটা দলৰ মুৰব্বীকো ইতিমধ্যে সাক্ষাৎ কৰা বুলি মই গম পাইছোঁ। মানে জটিলতাৰ ওপৰত কথা হ'ব, কিমান জটিল হৈছে যিহেতু আমি আমাৰ দলৰ হৈ আটাইবিলাক কথা নেতৃত্ব দিবৰ কাৰণে ৰবিৰাম নাৰ্জাৰীক আমি আৰু তেওঁৰ সতীৰ্থসকলক দায়িত্ব দিয়া হৈছে, তিনি চাৰিগৰাকী। ঠিক তেওঁলোকেও ৰণগৌৰাৰ নেতৃত্বত, এম পি ৰণগৌৰাৰ নেতৃত্বত তেওঁলোকো তিনি চাৰিজনীয়া দলে কথা পাতি আছে। গতিকে মই খুব জটিল হ'ব বুলি মই ভবা নাই এই ক্ষেত্ৰত। হয় অন্যান্য সৰ্বভাৰতীয় ৰাজনৈতিক দলৰ কূটনৈতিক চাল ইয়াৰ মাজত যে চলিছে বা চলিব সেইটো কিন্তু খাটাং মই ভবাত, কাৰণ ইমান সহজতে এটা অঞ্চলত য'ত 15টা এম এল এ ছিট আছে, এই 15টা এম এল এ থকা ছিট য'ত ডিচাইডিং ফেক্টৰ হ'ব আগন্তুক দিনত যি দলেই চৰকাৰ নকৰক, এন ডি এ ইণ্ডিয়া গোট দুয়োটা গোটৰ যিয়ে চৰকাৰ নকৰক ইয়াত, সেই 15টা ছিট সকলো ৰাজনৈতিক দলকে, চৰকাৰ কৰিব পৰা ক্ষমতা থকা ৰাজনৈতিক দলকে প্ৰয়োজন হ'ব। আৰু সেই ৰাজনৈতিক দলকেইটাৰ দক্ষতাৰ উপৰিও তেওঁলোকে নিশ্চয় যিটো কূটনীতি তাত তেওঁলোকে লাভৱান হোৱাৰ কূটনীতি, সেই ৰাজনীতিটো তেওঁলোকে কৰিব যে ভিতৰে ভিতৰে কৰি আছে তেনেকুৱা নিশ্চয় হ'ব, কৰিব বা ভিতৰে ভিতৰে ইতিমধ্যে আৰম্ভ হৈছে। গতিকে তেনেকুৱাকৈ যিহেতু তাত বিশেষকৈ ভাৰতীয় জনতা পাৰ্টীৰ কেইবাগৰাকীও বিজয়ী হৈছিল যোৱাবাৰ, আৰু তেওঁলোকৰো প্ৰতিনিধি চৰকাৰখনত আছে, তাতে থকা চৰকাৰখনত, আৰু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়ে ইতিমধ্যে বাৰে বাৰে ঘোষণা কৰিছে, ব্যক্তিগতভাৱে লগ পালেও তেওঁ যিসকলে ইণ্টাৰেষ্টেড তেওঁলোকক তেওঁ কৈছে যে প্ৰথম অৱস্থাত তিনিটা দলেই বেলেগে বেলেগে ইলেকশ্যন খেলি আমি যিবিলাকে জিকিব সেইবিলাকেই বি টি চি অঞ্চলৰ ডেভেলপমেণ্টৰ কাৰণে একেলগে কাম কৰি যাম, তেনেকুৱা এটা তেখেতে মন্তব্য ৰাখিছিল। এতিয়াও তেওঁৰ কিন্তু সলনি হোৱা নাই, তেওঁ কৈছে যে ইউ পি পি এল বি পি এফ লগ লাগিলেও আমাৰ দলে তাতে 40টা ছিটতেই অকলে নিৰ্বাচন খেলিম। অৱশ্যে এতিয়াৰ স্থিতিটো 40টা নহ'বগৈ, যেতিয়াই এৰিয়া বৃদ্ধি হ'ল, গাঁও নতুনকৈ সোমালে বি টি আৰ চুক্তিমতে, এতিয়া ছিটৰ সংখ্যা যিহেতু সময় আছে, কিছু সময় আছে,
আদমা আছে, ইয়াৰ ভিতৰত যদি ডিলিমিটেশ্যন কৰি চিটৰ সংখ্যা বৃদ্ধি কৰে বিটিআৰ চুক্তিমতে, তেতিয়াহ'লে আমাৰ যিটো আলোচনা বিলোচনা দুয়োটা দলৰ, যিহেতু ৰাজনৈতিক ইচ্ছা প্ৰত্যেকটা দলৰ নেতাৰ থাকে, সেইটো অতিৰিক্ত যদি আমাৰ 14টা ছিট হয় আৰু সেই 14টা ছিট হ'লে ৰাজনৈতিক যিটো একমোডেশ্যন বুলি কয় বিটিচি নিৰ্বাচনৰ কাৰণে নেতাৰ একমোডেশ্যন, ভৱিষ্যতে 15টা ছিট MLA ছিটত একমোডেশ্যন, এই কথাবিলাক আৰু উজু হ'ব মই ভাবোঁ। সেইটোতো সময়ত হ'ব, MLA যথেষ্ট দেৰি আছে, ডেৰ বছৰতকৈও অধিক সময় এতিয়াও বাকী আছে, গতিকে খুব আৰ্লি হ'ব। যি যদি BTC-ত ছাকচেছ হয়, মানে ঐক্যটো যদি ছাকচেছ হয়, তাৰ এক বছৰ পিছত হ'বলগীয়া MLA ইলেকশ্যনত নিশ্চয় সেইটো ছাকচেছ হ'ব। কাৰণ এনেকুৱাও নহয় যে আজি BTC-ৰ মানুহৰ স্বাৰ্থতকৈ, BTC-ৰ ডেভেলপমেণ্টৰ স্বাৰ্থতকৈ দুৰ্গা দাস বড়োৰ ব্যক্তিগত স্বাৰ্থ কেতিয়াও ডাঙৰ হ'ব নোৱাৰে। গতিকে মই ভাবোঁ আমাৰ দুয়োটা দলৰে কিছু ব্যক্তি এতিয়া 40টা ছিটত 40জন দিয়াৰ পিছতো এটা ৰাজনৈতিক দলত আশা আকাংক্ষা মানুহৰ থাকি যায়, কিছুমানে পায় কিছুমানে নাপায়। যেতিয়া তাৰে আধা ছিট বা আধাতকৈ অলপমান বেছি ছিটত হ'ব, তে আশা আকাংক্ষা বহুতৰে থাকি যাব, আৰু তাৰ পাৰ্শ্বক্ৰিয়া নিৰ্বাচনত হ'ব বা সেই অঞ্চলত হ'ব, লিডাৰৰ মাজত হ'ব, আৰু জাতীয় সংগঠনবিলাক যদি থাকে, সেই পাৰ্শ্বক্ৰিয়া তেওঁলোকে হাম কটাবলৈ তেওঁলোকৰ কাৰণে একো ডাঙৰ কথা নহ'ব। কাৰণ তেওঁলোকে ৰাজনীতি কৰা নাই, তেওঁলোকে বড়ো জাতিৰ হৈ কিবা এটা চিন্তা কৰিছে। গতিকে আপচুৰ সভাপতিৰ নেতৃত্বত যিটো হৈ আছে, ময়ো ব্যক্তিগতভাৱে সেই বিষয়টো নিশ্চয় আদৰণীয় বিষয় এটা হৈছে। সেইকাৰণেই দুয়োটা গ্ৰুপ কৰি পেলাই আলোচনা হৈছে, যিটো বেছি ফলপ্ৰসূ, যিটো কৰিলে ফলপ্ৰসূ হয়। আৰু মই ভাবোঁ কোনো এটা দলৰে নাম বা আইডেণ্টিফিকেশ্যন বিলুপ্তি পাব মই ভবা নাই। কাৰণ 23টা ৰাজনৈতিক দলৰে যদি ইণ্ডিয়া চলি থাকিব পাৰে, 16-17টা ৰাজনৈতিক দলৰে যদি NDA চলি থাকিব পাৰে, তাত দুটা ৰাজনৈতিক দলহে লগ লাগিব, গতিকে একো অসুবিধা নহ'ব। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।